News Inside Assam YouTube channel tor onno ek notun video loi moi iftikare apnaluk hokoluke swagatam sunaisu aji hoise 2 august aru ajir amar ataketa khobore otikoi joruri khobor gotike video tu olop skip nakora koi hikoleke sai jabo logote amar channel tuk subscribe kori video tu eguta koi like kori amak uthaito koriboloi ekebar na pahoribo gotike aru beshi khomoy polom nokori ahok sun ajir amar video tu arambho kor আজি আমাৰ প্ৰথম খবৰটি এটা অতিকৈ জৰুৰী খবৰ এটা অতিকৈ ভাল খবৰ কিয়নো এই মুহূৰ্তত অৰুণোদয়ত কৈও এখন বৃহত এখন ভাল আসনি আহি পৰিছে এই মুহূৰ্তত জনাইছো কংগ্ৰেছে মহিলাসকলক প্ৰদান কৰিব 24000 কোটি টকা হয় আপুনি একেবাৰে ঠিকেই শুনিছে এই মুহূৰ্তত হিমন্ত বিশ্ব শর্মাক চেলেঞ্জ কৰিছে কংগ্ৰেছে কংগ্ৰেছে মহিলাসকলক প্ৰদান কৰিব ইতিয়াৰে পৰা 24000 কোটি টকা গৃহলক্ষ্মী আসনৰ জৰিয়তে প্ৰতিগৰাকী মহিলাকে প্ৰদান কৰা হ'ব এই বৃহত পৰিমাণৰ ধন ৰাখি নিৰ্বাচনী প্ৰতিশ্ৰুতি পুনৰ পূৰণ কৰিব কংগ্ৰেছ চৰকাৰে হয় আপুনি ঠিকেই শুনিছে ইতিমধ্যে আৰম্ভ হৈ পৰিছে এই আসনৰ বাবে আবেদনৰ প্ৰক্ৰিয়াসমূহ এই মুহূৰ্তত জনাইছো আজি আমাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ এটা জানিবলগীয়া খবৰ কিয়নো এই মুহূৰ্তত ৰন্ধন গেছৰ চিলিণ্ডাৰৰ মূল্য হ্ৰাস পাইছে হয় আপুনি একেবাৰে ঠিকেই শুনিছে প্ৰায় 100 টকাকৈ দাম কমিছে ৰন্ধন গেছৰ চিলিণ্ডাৰৰ দাম এই মুহূৰ্তৰ এটা সুখবৰ এতিয়া হ্ৰাস পালে ৰন্ধন গেছৰ দাম প্ৰতিটো এলপিজি গেছত কমিছে প্ৰায় 100 টকাকৈ বাণিজ্যিক চিলিণ্ডাৰৰ দাম এই মুহূৰ্তত হ্ৰাস পাইছে 19 কিলোগ্ৰামৰ প্ৰতিটো চিলিণ্ডাৰৰ দাম কমি গৈছে আজিৰ পৰা কাৰ্যকৰী কৰা হ'ব এই নতুন নিৰিখ দিল্লীত বাণিজ্যিক চিলিণ্ডাৰৰ দাম 1680 টকা আৰু কলিকতাত বাণিজ্যিক চিলিণ্ডাৰৰ দাম 1802.50 টকা অৱশ্যে ঘৰুৱা ব্যৱহাৰযোগ্য ৰন্ধন গেছৰ চিলিণ্ডাৰৰ দাম এতিয়ালৈকে হ্ৰাস পোৱা নাই আজি আমাৰ পৰৱৰ্তী খবৰটি এটা জৰুৰী খবৰ এটা জানিবলগীয়া খবৰ কিয়নো এতিয়াৰে পৰা আপুনি জীৱনদায়ী ঔষধ কিনাৰ আগতে সাৱধান হ'ব লাগিব হয় এই মুহূৰ্তত জনাইছো এক গুৰুত্বপূৰ্ণ এটা জানিবলগীয়া খবৰ ঔষধ ক্ৰয় কৰোঁতে আপুনি অতিকৈ সাৱধান হওক এতিয়াৰে পৰা কিয়নো ৰাজ্যত চলি আছে ভেজাল ঔষধৰ কলা বজাৰ অসাধু চক্ৰই এতিয়া জীৱনদায়ী ঔষধৰ নামত চলাইছে ৰমৰমীয়া বেহা কেমিষ্ট এণ্ড ড্ৰাগিষ্ট এছ'চিয়েশ্যন অৱ আসামৰ চাঞ্চল্যকৰ তথ্য এই মুহূৰ্তত পোহৰলৈ আহিছে দিল্লী আগ্ৰা পাটনা আৰু ইন্দোৰৰ লগতে কানপুৰৰ পৰা অসমলৈ আহিছে নিম্নমানৰ ঔষধ গতিকে ঔষধ ক্ৰয় কৰোঁতে আপুনি সাৱধান হওক এই মুহূৰ্তত জনাইছো আজিৰ আমাৰ পৰৱৰ্তী এটা বিগ ব্ৰেকিং নিউজ কিয়নো এই মুহূৰ্তত আপুনি সাজু হওক চাকৰি ল'বলৈ হয় এই মুহূৰ্তত জনাইছো নিবনুৱা যুৱক যুৱতীসকলক আন এক ভাল খবৰ দিলে চৰকাৰে অতি শীঘ্ৰেই 32000 পদত নিযুক্তি দিব চৰকাৰে হয় এই মুহূৰ্তত জনাইছো এটা সুখবৰ আগন্তুক 10 ছেপ্টেম্বৰত প্ৰকাশ পাব চাকৰিৰ বিজ্ঞাপন নিবনুৱা যুৱক যুৱতীসকলক আন এক ভাল খবৰ দিলে চৰকাৰে এই মুহূৰ্তত জনাইছো আজিৰ আমাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ এতিয়াৰে পৰা চাহাৰাত জমা থোৱা ধন গ্ৰাহকে ঘূৰাই পাব অৰ্থাৎ গ্ৰাহকসকলক ঘূৰাই দিব চৰকাৰে হয় আপুনি একেবাৰে ঠিকেই শুনিছে এই মুহূৰ্তত জনাইছো এটা জানিবলগীয়া খবৰ চাহাৰাত ধন জমা থোৱা গ্ৰাহকক চৰকাৰে এটা ভাল খবৰ দিলে এতিয়াৰে পৰা চাহাৰাত জমা থোৱা ধন চৰকাৰে ঘূৰাই দিব আপোনাৰ একাউণ্টত হয় এই মুহূৰ্তত জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ গৃহমন্ত্ৰী অমিত শ্বাহে মুকলি কৰিব এটা বিশেষ পৰ্টেল চাহাৰাৰ ৰিফাণ্ড পৰ্টেলত আপুনি আবেদন কৰিব পাৰিব আৰু তাৰ পাছতে চাহাৰাত ধন জমা থোৱা গ্ৰাহকসকলে লাভ কৰিব নিজৰ একাউণ্টত জমা কৰি থকা ধন ৰাখি আমি পুনৰ এবাৰ জনাইছো চাহাৰাত জমা থোৱা ধন চৰকাৰে ঘূৰাই দিব আপোনাৰ নিজৰ একাউণ্টত গৃহমন্ত্ৰী অমিত শ্বাহে ইয়াৰ বাবে এটা পৰ্টেল মুকলি কৰিছে আজি আমাৰ পৰৱৰ্তী খবৰটি এটা চাঞ্চল্যকৰ খবৰ এটা গুৰুত্বপূৰ্ণ খবৰ কিয়নো এই মুহূৰ্তত সংঘটিত হৈছে এটা চাঞ্চল্যকৰ ঘটনা এইবাৰ ফাইন কটা আৰক্ষীৰ বাহনৰ পৰাই ইঞ্চুৰেঞ্চ নোহোৱাৰ অভিযোগ আহি পৰিছে হয় আপুনি একেবাৰে ঠিকেই শুনিছে এই মুহূৰ্তত জনাইছো
এবার রাইজৰ ৰুখত যানবাহনৰ নিয়ম নমনা আৰক্ষী যানবাহনৰ নিয়ম উলংঘাৰ নামত ফাইন কটা আৰক্ষীক ধৰিলে এবাৰ ৰাইজে নারায়ণপুৰত সংঘটিত হৈছে এই আৰক্ষীক ধৰা চাঞ্চল্যকৰ ঘটনা আৰক্ষী আৰু সাধাৰণ ৰাইজৰ মাজত তীব্র বাক বিৰন্তা ইনসুৰেন্স নোহোৱা আৰক্ষী বাহন আবদ্ধ কৰিলে সাধাৰণ ৰাইজে এই ঘটনাক লৈ এতিয়া নারায়ণপুৰত উত্তপ্তৰ পৰিস্থিতি সৃষ্টি হৈছে আজি আমাৰ পৰৱৰ্তী খবৰটি এক ভয়ংকৰ খবৰ এটা চাঞ্চল্যকৰ খবৰ ৰাজ্যত পুনৰ আৰম্ভ হ'ব বাল্য বিবাহৰ বিৰোধী অভিযান হয় আপুনি একেবাৰে ঠিকেই শুনিছে এই মুহূৰ্তত জনাইছো এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ ৰাজ্যত পুনৰ আৰম্ভ হ'বলৈ গৈ আছে বাল্য বিবাহ বিৰোধী অভিযান আকৌ পুনৰ এবাৰ জেলত থাকিব লাগিব অবৈধ স্বামীসকল ছেপ্টেম্বৰ মাহৰ পৰা আৰম্ভ হ'ব বাল্য বিবাহ বিৰোধী অভিযান অৰ্থাৎ আগন্তুক ছেপ্টেম্বৰ মাহৰ পৰা পুনৰ বাল্য বিবাহ অভিযান আৰম্ভ কৰা হ'ব ৰাজ্যত পুনৰ আৰম্ভ কৰা হ'ব বাল্য বিবাহ বিৰোধী অভিযান এই মুহূৰ্তত জনাইছো আজিৰ আমাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ কিয়নো এই মুহূৰ্তত আহি পৰিছে লাভ জেহাদ সন্দৰ্ভত এটা গুৰুত্বপূৰ্ণ খবৰ তথা এটা জানিবলগীয়া খবৰ এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ এটা ডাঙৰ খবৰ বিয়াপতাৰ কথা কৈ ধৰ্মান্তিককৰণ কৰিবলৈ নালাগে এই মুহূৰ্তত লাভ জেহাদক লৈ এটা ডাঙৰ এটা গুৰুত্বপূৰ্ণ মন্তব্য হিমন্ত বিশ্ব শৰ্মাৰ কাজিয়ে কৰাব নোৱাৰিব হিন্দু মুছলমানৰ বিবাহ হিন্দু মুছলমানৰ বিবাহৰ বাবে আছে বিশেষ বিবাহ আইন লাভ জেহাদৰ বিৰুদ্ধে আৰক্ষীয়ে সঠিক তদন্ত কৰা উচিত বুলি হিমন্ত বিশ্ব শৰ্মাই মন্তব্য দিছে তেওঁ কৈছে ৰাজ্যত বিশেষ বিবাহ আইন প্ৰচলন কৰা হ'ব অতি শীঘ্ৰেই আৰক্ষী অধীক্ষকৰ সন্মিলনত এই ডাঙৰ এই গুৰুত্বপূৰ্ণ মন্তব্য কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আজি আমাৰ পৰৱৰ্তী খবৰটি এটা গুৰুত্বপূৰ্ণ খবৰ এটা জানিবলগীয়া খবৰ কিয়নো এতিয়াৰে পৰা দুখীয়াৰ পৰা ধন ল'লেই আৰক্ষীসকল যাব লাগিব জেললৈ হয় আপুনি একেবাৰে ঠিকেই শুনিছে গোচৰ দিবলৈ অহা মানুহৰ পৰা আপোনালোকে টকা বিচাৰিলে আপোনালোক পৰিব পাৰে বিপদত অ'চিয়ে টকা ল'লেই যাব অ'চিৰ চাকৰি আৰক্ষীসকলক সতৰ্ক কৰি দিলে এই মুহূৰ্তত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই দুখীয়া মানুহৰ পৰা তদন্তৰ নামত ধন লোৱা ঘটনাই ৰাজ্যৰ বদনাম কৰে ইউনিফৰ্ম পিন্ধি ষ্টেজত উঠি গান গাই নুফুৰিব এনে মন্তব্য হিমন্ত বিশ্ব শৰ্মাৰ ষ্টেজত উঠি গামোচা ল'বলৈও নাযাবলৈ আহ্বান মুখ্যমন্ত্ৰীৰ ইয়াৰ লগতে পাব্লিচিটিৰ পৰাও আঁতৰি থাকক এছপিসকল কেমেৰাক খবৰ দি কাকো ধৰিবলৈ নাযাব এনে মন্তব্য দিছে এইটোৱে কেতিয়াবা আপোনাক বিপদত পেলাব পাৰে আৰক্ষীসকল এনে মন্তব্য মুখ্যমন্ত্ৰীৰ আৰক্ষী অধীক্ষকৰ সন্মিলনতেই এই আহ্বান জনাইছে মুখ্যমন্ত্ৰী ডাঙৰীয়াই এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ গোচৰ দিবলৈ অহা মানুহৰ পৰা টকা নিবিচাৰিব আৰক্ষীসকল এই মুহূৰ্তত জনাইছো আজি আমাৰ পৰৱৰ্তী ভয়ংকৰ খবৰ এটা চাঞ্চল্যকৰ খবৰ কিয়নো বজ্ৰপাত পৰি এগৰাকী মহিলাৰ মৃত্যু হৈছে হয় এই মুহূৰ্তৰ এক চাঞ্চল্যকৰ এক ভয়াৱহ খবৰ পুনৰ বজ্ৰপাত পৰি এগৰাকী মহিলাৰ মৃত্যু হৈছে লগতে গুৰুতৰভাৱে আহত হৈছে আন দুগৰাকীকৈ মহিলা ডিমৌত সংঘটিত